আজ এই ক্ষুদ্র ভিড় এক ইউনিভরসাল এঞ্জেল নম্বর সেয়ার যাওয়া যাহ কি সামান্য বিধিমত ব্যবহারে আপনার পাখক মাতা লক্ষ্মীকর তীব্র আকর্ষণ ঘটবে আপনার ধনজন্ত যেকোন সমস্যার পড়ে থা কেউভাবে টঙ্কা পয়সার অভাব থাকে আপনার তৎকাল সে দিগে সাহায্য করবে যদি আপনার চাকি বৃত্তি সমস্যার সম্মুখীন হচ্ছেন চাকরি বৃত্তি কর্মনিযুক্ত আপনার মেলা দেখবে চমৎকার ঘটবে আপোনাক চাহাৰে কৰ্ম নিযুক্তি মিলিব অথবা যদি বাণিজ্য ব্যৱসায় কেন্দ্ৰৰে আপোনালোকৰ সেইভাৱে লাভ হৈ পাৰি আপুনি এই নম্বৰ ব্যৱহাৰ কৰি দেখন্তু আপোনাৰ দোকানৰে গ্ৰাহক মানৰ সংখ্যা বঢ়িব লাগিব যাদ্বাৰা কি বিবা বঢ়িয়া ফলৰে আপোনাৰ প্ৰভুত ধন লাভ হৈপাৰিব অথবা যদি গৃহক আপোনালোকৰ সেইবুলি ধন আছিপু তে দেখিব দহ দিগুৰু আপোনালোক গৃহকু ধনৰ আগমন ঘটিব যদি আপোনাৰ সেইভাৱ ধন আছু বা সত্ত্বে গৃহৰে আপোনালোকৰ ধন সঞ্চয় হৈ পাৰি কোনো ন কৌশি ଆଳ ଦେଖେଇକରି ତାହା ଖସି ଯାଉଛି ତେବେ ଆପଣଙ୍କର ସେ ସମସ୍ତ ଅନାବଶ୍ୟକ ଦିଗ ଗୁଡ଼ିକ ବନ୍ଦ ହୋଇକରି ଆପଣଙ୍କର ଧନ ସଞ୍ଚୟ ହେବା ପାଇଁ ଲାଗିବ ଏକ ଚମତ୍କାରୀ ଆଞ୍ଜେଲ ନମ୍ବର ଯାହାକି ଏଇ କସ୍ମିକ୍ ଏନର୍ଜିର ଏକ ମହାସିମ୍ବଲ ତାକୁ ମୁଁ ଏଇ ଆପଣଙ୍କର କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ସେୟାର କରୁଛି ଆପଣମାନେ ଭିଡ଼ିଓଟିକୁ ଧ୍ୟାନ ସହକାରେ ଦେଖନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଏହି ସରଳ ବିଧି ମୋତେ ଏହି ମହାପରାକ୍ରମୀ ଆଞ୍ଜେଲ ନମ୍ବରର ଆପଣ ବ୍ୟବହାର କରିକିରି ଜୀବନରେ সমস্ত ধরনেরত্ন টঙ্কা পয়সার অভাবক অচিলে দূর করে পে তেই বহুমূল্য পরামর্শ আপনার প্রদান করা পূর্ব ক্ষুদ্র নিবেদন যদি আপনার আজ প্রথমবার করি আমার চ্যানেল পাঠ দিয়েছেন এবং এইভাবে কন্টেন্টের আপনার রুচি রয়েছে তে চেল কোডে থকা লা কলৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেশ্যন উপে ক্লিক কৰি চানেলি সবসক্ৰাইব কৰি দিয়ে তে ফ্ৰেণ্ডছ এব আ নজৰ পকেই এই মহক্ৰমী আঞ্জেল নম্বৰৰ স্বৰূপটি ক' যা কি আপোনাৰ সামান্য ব্যৱহাৰে আপোনাৰ মা লক্ষ্মীৰ তীব্ৰ আকৰ্ষণ ঘটিব সে সে আপোনাৰ জীৱনৰ সমস্ত ধন ৰত্ন টকা পইচাৰ সমস্ত সমস্যা দূৰীভূত হ'ব চাকি কৰ্ম নিযুক্তি মিলিব বাণিজ্য ব্যৱসায়ৰ প্ৰভুত লাভ হ'ব গৃহৰে ধন সঞ্চয় হৈ পাৰিব অনাৱশ্যক খৰ্চ গুড়িক আপোনাৰ ছায়ে বন্ধ হ'ব লাগিব আপোনাৰ এই আঞ্জেল নম্বৰ ছি অবিশিষ্ট এই ছোটি অকবিশিষ্ট সংখ্যা কু আপোন গোটেই সাধা কাগজেৰে প্ৰথমে লেখিদ্বাৰ অঁ তাৰপিছত যোন কা আপোনাৰ লেখিব তা আপোনাৰ শুভ ৰং হৈ দৰকাৰ প্ৰত্যেক ৰাশি ব্যক্তি এক শুভ ৰং থাকে যদি আপোনাৰ শুভ ৰং আপোনাক জানে তে আপোনাৰ গুগুলে চৰ্চ কৰকি জা পাৰিব ଆପଣଙ୍କର ଶୁଭ ରଙ୍ଗ କେଉଁ ଗୋଟିକ ତେବେ ଯଦି ଆପଣଙ୍କୁ ରାଶି ଆପଣଙ୍କର ଜଣାନାହିଁ କିମ୍ବା ଆପଣଙ୍କର ଲଗ୍ନ କ'ଣ ଜଣାନାହିଁ ତେବେ ଏଇଠି ମୁଁ ଆପଣଙ୍କୁ ଦୁଇ ଗୋଟିଏ ରଙ୍ଗର ପରାମର୍ଶ ଦେଉଛି ଆପଣ ସେ ରଙ୍ଗକୁ ମଧ୍ୟ ବ୍ୟବହାର କରିପାରିବେ ଯାଦ୍ଵାରା କି ଆପଣ ସମୁଚିତ ଫଳ ପାଇବେ ଆପଣଙ୍କର ଏହି ରଙ୍ଗ ଦୁଇଟି ହେଉଛି ଲାଲ ଏବଂ ହଳଦିଆ ଲାଲ ଆପଣଙ୍କର ଏକ ବହୁ ଶକ୍ତିଶାଳୀ ରଙ୍ଗ ଯାହାକି ମଙ୍ଗଳ ଗ୍ରହଙ୍କ ସହ ଜଡ଼ିତ ଅଛି ସୂର୍ଯ୍ୟଙ୍କ ସହ ଜଡ଼ିତ ଅଛି ଯିଏକି ଆପଣଙ୍କୁ ଶକ୍ତି ପ୍ରଦାନ କରିଥାନ୍ତି এই লা ৰঙ মহীৰ মহ অটে আছে আপোনাৰ হলদি যা কি গুৰু বৃহস্পতি জড়িত শ্ৰীহৰি বিষ্ণু জড়িত শ্ৰীহৰি বিষ্ণু গুৰুগ্ৰহ বৃহস্পতি আপোনালোক মান সন্মান প্ৰদান কৰিব আপোনালোকৰ জীৱনৰে সমস্ত ভৌতিক সুখ শান্তি যোগাই থাকি আৰু তেবে আপোন এই লা ৰং কি হলদি ৰং মধ্য যে কোনো গোটেই ৰংক ব্যৱহাৰ কৰি পাৰিব তে যদি মই আপোনাক পৰামৰ্শ প্ৰদান কৰে ଯଦି ଆପଣଙ୍କର ଶୁଭ ରଙ୍ଗ ଆପଣଙ୍କୁ ଜଳାନାହିଁ ତେବେ ଆପଣ ଲାଲ ରଙ୍ଗକୁ ହିଁ ବ୍ୟବହାର କରିବେ ଆପଣ ଲାଲ ପେନ୍ରେ ଗୋଟିଏ ସାଧା କାଗଜରେ ଯେଉଁଥିରେ କି ଗାର ପଡ଼ିନଥିବ ତାହାର ମଧ୍ୟମ ସ୍ଥଳରେ ଆପଣ ଏଇ ନମ୍ବରଟିକୁ ଲେଖିବେ ତେବେ ଯେଉଁ ଛଅ ଅଙ୍କ ବିଶିଷ୍ଟ ନମ୍ବରର ପ୍ରଥମ ଅଙ୍କଟି ଆପଣଙ୍କର ଆସିବ ନ ଯାହାକି ନବଗ୍ରହ ମାନଙ୍କ ସହ ଜଡ଼ିତ ନବଗ୍ରହ ଯେଉଁମାନେ କି ଆପଣମାନଙ୍କ ଜୀବନରେ ସମସ୍ତ ସୁଖ ଶାନ୍ତି ଆଣିଥାନ୍ତି ଏବଂ ଧନରତ୍ନ ଟଙ୍କା ପଇସାର ଅଭାବ ସମସ୍ୟାକୁ ମେଣ୍ଟାଇଥାନ୍ତି ଯେତେବେଳେ ଆପଣମାନେ ଏଇ ନଅଟିକୁ ଲେଖୁଛନ୍ତି ଆପଣଙ୍କର ଏଇ ସଂଖ୍ୟାର ପ୍ରଥମ ଅଙ୍କ ଭାବରେ ସେତେବେଳେ ସମସ୍ତ ନବଗ୍ରହମାନଙ୍କର ମୂଳସ୍ୱରୂପକୁ ଆପଣମାନେ ନିଜ ଭିତରେ ଆହ୍ୱାନ କରିଥାନ୍ତି ଏବଂ ସମସ୍ତଙ୍କର ଶୁଭ କୃପା ଦୃଷ୍ଟି ପାଇଥାନ୍ତି ପରବର୍ତ୍ତୀ ଆପଣଙ୍କର ଅଙ୍କ ଆସିବ ଦୁଇ ଯାହାକି ଚନ୍ଦ୍ରମାଙ୍କ ସହ ଜଡ଼ିତ ମହାଦେବ ଶିବଶଙ୍କରଙ୍କ ସହ ମଧ୍ୟ ଜଡ଼ିତ ତେବେ ଏହି ଦୁଇ ମାଧ୍ୟମରେ ଆପଣ ମହାଦେବ ଶିବଶଙ୍କର ଏବଂ ଚନ୍ଦ୍ରମାଙ୍କର ଗଭୀର ଆଶୀର୍ବାଦ ପାଇଥାନ୍ତି ଏହାର ପରବର୍ତ୍ତୀ ନମ୍ବର ଆପଣଙ୍କର ଆସିବ ସାତ ଯାହାକି କେତୁଗ୍ରହଙ୍କ ସହ ଜଡ଼ିତ ଯିଏକି ଆପଣଙ୍କୁ ଆକସ୍ମିକ ଧନ ପ୍ରଦାନ କରିଥାନ୍ତି ଜୀବନରେ ସମସ୍ତ ଭୌତିକ ସୁଖ ସୁବିଧାକୁ ଆକସ୍ମିକ ଭାବରେ ଯୋଗାଇଥାନ୍ତି କେତୁଗ୍ରହ ଯଦି କଳିଯୁଗରେ ସବୁଠାରୁ ପ୍ରଭାବୀ ଗ୍ରହ କିଏ ଥାଆନ୍ତି ସେ ହେଉଛନ୍ତି ରାହୁ କେତୁ ଏବଂ ଶନି ଅତବେ ସାତ ମାଧ୍ୟମରେ ଆପଣ କେତୁ ଗ୍ରହଙ୍କର শুভ কৃপা দৃষ্টি লাভ কৰি থাকে ইয়াৰ পৰৱৰ্তী অংকটি আপোনাৰ আচিব এক যাকি সূৰ্যৰ সহ জড়িত যিয়েক আপোন মান জীৱনত সমস্ত মান সন্মানক প্ৰাপ্ত কৰি থাকে আপোনাৰ দেহৰ এক তেজ দীপ্তিমান প্ৰকাশ খেলি থাকে সামাজিক প্ৰতিষ্ঠা প্ৰদান কৰিব আপোনালোক জীৱনৰে ধনক আকৰ্শ কৰি থাকে ইয়াৰ পৰৱৰ্তী অংক আপোনাৰ আচিব শুন যা যদিও শূনৰ কোনো মূল্য নাই যেতিয়া আপোনাৰ এই সংখ্যাৰে শূন কু ব্যৱহাৰ কৰোঁ এই সমস্ত অংক মানৰ মূল্যকু এই শূন বঢ়ি থাকে ইয়াৰ শেষ অংক আপোনাৰ আচিব আঠ যা শনিগ্ৰহৰ মূলাংক অটে শনিগ্ৰহ আপোন জীৱনৰে আকস্মিকতা ভৰি থাকি ধন ৰত্ন টকা পইচা এওঁ সমস্ত শুভ সমাচাৰ যা কি আকস্মিকভাৱে প্ৰাপ্ত হৈ থাকে শনিগ্ৰহৰ কৃপাৰু শনি গ্রহকর যদি দুস্থিতি কোনসি ব্যক্তির জীবন উপরে পড়ে তবে তা জীবনটি নর্ক যাই থাকে যেতে ধনরত্ন টঙ্কা পয়সা থাও তা অচিরে উভান হয়ে থাকে এবং ব্যক্তিটি বহু দুর্দশার সম্মুখীন হয়ে নিন্দা অপমান পাই অথবা যেতবা আপনারা আঠে ଏହି ସଂଖ୍ୟାରେ ବ୍ୟବହାର କରୁଛନ୍ତି ଶନିଗ୍ରହଙ୍କର ସିଧାସଳଖ କୃପା ଦୃଷ୍ଟି ଆପଣଙ୍କ ଉପରେ ପଡ଼ିବା ଫଳରେ ଆପଣଙ୍କର ଆକସ୍ମିକ ଧନ ପ୍ରାପ୍ତି ଘଟେ ଆପଣଙ୍କୁ ଆକସ୍ମିକ କର୍ମ ନିଯୁକ୍ତି ମିଳିଥାଏ ବାଣିଜ୍ୟ ବ୍ୟବସାୟରେ ଆପଣଙ୍କର ଆକସ୍ମିକ କାରବାର ବୃଦ୍ଧି ହୋଇକରି ଧନ ଲାଭ ହୋଇଥାଏ ଅତବେ ଆପଣମାନଙ୍କର ଏହି ସଂଖ୍ୟାର ଶେଷ ଅଙ୍କଟି ରହୁଛି ଆଠ ମୁଁ ସଂଖ୍ୟାଟିକୁ ଏଠି ପୂର୍ଣ୍ଣାଙ୍ଗ ଭାବରେ ଡାକି ଦେଉଛି ଆପଣ ତାକୁ କାଗଜ କଲମରେ ଟିପି ନିଅନ୍ତୁ ପ୍ରଥମତଃ ଅଙ୍କ ଆପଣଙ୍କର ହେବ ନଅ ତାପରେ ଦୁଇ তাৰপৰা সাত এওঁশেষৰে এক শূন্য আঠ আপোনাৰ প্ৰথম অংকটি ত ৰ নৱৰ্তী যি ৰ আপোনাৰ দুই সাত সতৈছ তাক যদি আপোনাৰ প্লছ কৰিব তাহ নহ'ব এখন শেষোত্ত অংকুড়িক যাকি এক শূন্য আঠ তাক যদি আপোনাৰ প্লছ প্ল কৰোঁ তাৰপিছত তাহ নহ'ব অৰ্থাৎ আপোনাৰ এই ছোটি অংকুড়িক মধ্য প্ৰথমত ন তাৰপৰা সতৈছ তাহ ন ଏବଂ ଶେଷୋକ୍ତ ଏକଶହ ଆଠ ତାହାକୁ ମଧ୍ୟ ମିଶାଇଲେ ନ ହେବ ଏ ତିନି ଗୋଟିଏ ନକୁ ଯଦି ଆପଣମାନେ ମିଶାନ୍ତି ତେବେ ତାହା ହେଇଯିବ ସତେଇଶ ଏବଂ ସତେଇଶକୁ ପୁନର୍ବାର ମିଶିଲେ ତାହା ହେବ ନ ଅର୍ଥାତ୍ ସାମଗ୍ରିକ ଦୃଷ୍ଟିକୋଣରୁ ଆପଣଙ୍କର ଏଇ ଯେଉଁ ନ ସଂଖ୍ୟା ତାହା ଆପଣଙ୍କର ସମସ୍ତ ନବଗ୍ରହଙ୍କର ମୂଳ ସ୍ୱରୂପକୁ ଦର୍ଶାଇଥାଏ ଏବଂ ଏହି ନ ମାଧ୍ୟମରେ ହିଁ ଆପଣ ନବଗ୍ରହଙ୍କର ଶୁଭ କୃପା ଦୃଷ୍ଟି ପାଇବା ସହ ଆକସ୍ମିକ ଧନଧାନ୍ୟର ଉନ୍ନତି କରିଥାନ୍ତି ତେବେ ଆପଣ যদি নিজৰ শুভ ৰং কোন জানে যাটা মই আপোনালোক সেয়াৰ কলি লাং যাকালীৰ প্ৰিয় ৰং অটে আপোন ল কাগজৰ ঠিক মধ্যমস্থলৰে লেখন্তুংক শুক্ৰবাৰ দিন লেখন্তু শুক্ৰবাৰ হ'ব মহী দিন এই দিনত আপোনাৰ যা মহলক্ষ্মীক ন্ন টকা পইচা কোনো নিজ মনেৰে আশা ইচ্ছা পোষণ কৰি থাকি নিশ্চিতভাৱে আপোনাৰ তাহী হৈ থাকে যদি আপোন মনেৰে সেইভাৱ ভক্তি বিশ্বাস নিষ্ঠা থাকে মহলক্ষ্মীৰ কৃপা আপোনালোকে বস্তু লাগি থাকে আপোনাৰ শুক্ৰবাৰ দিন আপোনাৰ যে কোন যদি শুভ মুহূৰ্ত আপোনাক জনা অঁ সেই শুভ মুহূৰ্তে আপোনাৰ লিখত কি কোন লাগু মুহূৰ্তৰে আপোনাৰ চাদা কাগজ উপেৰে লা কাীৰে আপোনৰ এই সংখ্যা লেখন্তু নকন আঠ ইয়াক লেখি চাৰি কৰি আপোনাৰ মনি পৰ্চ ৰখি পাৰি কি ଧନ ରହୁଥିବା ବାକ୍ସ ଧନ ଭଣ୍ଡାରରେ ଆପଣ ଲାଲ କପଡ଼ାରେ ଗୁଡ଼େଇକି ରଖିପାରନ୍ତି ଯାଦ୍ଵାରା କି ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ତୀବ୍ର ଆକର୍ଷଣ ଘଟିବ ଆପଣ ଏହାକୁ ଯେତେବେଳେ ପର୍ସରେ ରଖିବେ ଏହାକୁ ଜମା ଭାଙ୍ଗିବାର ଆବଶ୍ୟକ ନାହିଁ ସିଧାସଳଖ ଭାବରେ ଆପଣ ଏଇ ଛୋଟ କାଗଜ ଖଣ୍ଡକରେ ଏଇ ସଂଖ୍ୟାଟିକୁ ଲେଖିଥିବେ ସିଧାସଳଖ ଆପଣ ପର୍ସରେ ରଖିବେ ତା ଦେହରେ ଆପଣଙ୍କର କୌଣସି ଭାଙ୍ଗ ପକାଇବାର ଆବଶ୍ୟକ ନାହିଁ ଯଦି ସବୁଠାରୁ ସୁବିଧା ହେବ ଆପଣ କୌଣସି ନୋଟ ମଧ୍ୟରେ ବିଶେଷ କରି ଦଶ ଟଙ୍କିଆ ନୋଟ୍ର ମଧ୍ୟମ ସ୍ଥଳରେ আপোনাৰ ইয়াক চাধা চিধা ভাৱে ৰখন্তুংকীয়া নোট টি আদৌ খে নাই তাহৰে আপোনাৰ মনি পৰ্চিকি থাকিব মা লক্ষ্মী তীৱ আকৰ্ষণ ঘটি ঘটি চলি থাকিব আপোনাৰ এই নম্বৰৰ ব্যৱহাৰ কৰোঁ আৰু কি ফলপ্ৰা হ'ব মতে কমেণ্ট বক্সৰ লেখন্তু এই ভিডিঅ'টিংসী বন্ধু বান্ধৱ মহল যথেষ্ট মাত্ৰ সেয়াৰ কৰোঁ যে এই ମିରାକିଲ୍ ଏଞ୍ଜେଲ୍ ନମ୍ବରର ସମସ୍ତେ ସୁବ୍ୟବହାର କରିକିରି ତାଙ୍କ ଜୀବନରେ ଯେଉଁ ହୁସି ଟିକକ ଆସିବ ତାଙ୍କ ମୁଖରେ ଯେଉଁ ହସ ଟିକକ ଫୁଟିବ ନିଶ୍ଚିତ ଭାବରେ ଆପଣଙ୍କୁ ନବଗ୍ରହମାନଙ୍କର ଶୁଭ କୃପା ଦୃଷ୍ଟି ପ୍ରାପ୍ତ ହେବା ସହ ମାତା ଲକ୍ଷ୍ମୀଙ୍କର ଗଭୀର ଆଶୀର୍ବାଦ ପ୍ରାପ୍ତ ହୋଇପାରିବ ଭିଡ଼ିଓର କ୍ଷୁଦ୍ର ପରିସର ମଧ୍ୟରୁ ମୋତେ ଏଇଠି ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଆପଣମାନଙ୍କ ସହ ଦେଖା ହେଉ ଏହିଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି